মিউজিয়ামত রাখিব কি লুঙ্গি রাখিব না টুপি রাখিব না সন্নত করার সেই কটাইটু রাখিব আমার সত্যরঞ্জন বড়াও কইছে কা আন্দোলনের সময় যা মিয়া গৈ সীমান্ত শঙ্কর কলাক্ষেত্র উৎপাত করেছিল তাণ্ডব করেছিল চিত্র বনায় মূর্তি বনায় তাত রাখিব লাগে আর গোটেই অসমৰ মানুহ যেতিয়া শ্রীমন্ত শঙ্কর কলাক্ষেত্র যেতিয়া চাই পেলায় উভতি যাব গেইটৰ বাহিৰত আহি তেওঁৰ মূৰত ঠুকি পেলায় যাব পাৰিব তাৰ বাবে তেওঁলোকে বনাব পাৰে সব মিয়া মিউজিয়ামটো বিজেপিৰ চৰকাৰৰ আমলত নহয় কোনো আমলতে নহয় কাৰণ মই আগতেও কৈছোঁ যে মিয়া মানে কি মিয়া আমাৰ বহু নেতাসকলেও তেওঁলোকে ব্যাখ্যা কৰিছে যে আমাৰ কেইদিনমান আগতে আমাৰ জয়ন্ত মল্ল ডাঙৰীয়াও কৈছে যে মিয়া মিউজিয়ামত ৰাখিব কি লুঙ্গি ৰাখিব নে টুপি ৰাখিব নে সন্নত কৰাৰ সেই কটাইটো ৰাখিব আমাৰ সত্যৰঞ্জন বৰাও কৈছে সেইকাৰণে কথাবিলাক স্পষ্ট তেওঁলোকৰ যিটো জনবৃদ্ধি আৰু তেওঁলোকৰ যিটো চিন্তাধাৰা সেই চিন্তাধাৰা কিন্তু গ্ৰহণযোগ্য নহয় শ্ৰীমন্ত শংকৰৰ লগত আজান পীৰৰটো মিলাব নোৱাৰে আৰু যদি আজান পীৰৰ লগত আপুনি মিলাব নোৱাৰে এটা প্লেটফৰ্ম আনিব নোৱাৰে মিয়াটো বহুত দূৰৰ কথা মিয়াক আমি কেনেকৈ খেদিম সেইটোহে হ'ল কথা আজি যিজন বিধায়কে কথাখিনি উত্থাপন কৰিছে তেওঁ কিছু মিছা কথাও কৈছে তেওঁ কৈছে যে এছেম্বলিৰ ভিতৰত তেওঁলোকে এইটো প্ৰস্তাৱ আকাৰে লৈছে প্ৰস্তাৱ আকাৰে এছেম্বলিৰ ভিতৰত লোৱা নাই মিছা কথা কৈ আছে এইটো মিটিঙত লৈছে যিটো এছেম্বলি ডিপাৰ্টমেণ্টেল মিটিং হয় সেই মিটিংবিলাকত তেওঁলোকে আলোচনা কৰিছে আৰু সকলোৱে জানে যে বিধায়কসকলে যেতিয়া ডিপাৰ্টমেণ্টেল মিটিংবিলাকত যায় তেওঁলোকে আগতে ছিগনেচাৰটো কৰি লয় ছিগনেচাৰ কৰাৰ পিছতে কিছুমান বিধায়ক হয়তো কেতিয়াবা এক ঘণ্টা বহাৰ পিছত ওলাই আহে কোনোবা এটা ফাকত আমাৰ চেয়াৰমেন আলিয়ে কি কৰিলে সেই কথাখিনি কৈ পেলাই সেইটো সন্ধিবিষ্ট কৰাই দিলে আৰু সেই প্ৰপ'জেলটো আহি গ'ল এছেম্বলিত টেবিল কৰিছে কিন্তু পাছটো কৰা নাই সেইকাৰণে ইয়াতে কোনো ধৰণৰ আইনটো হোৱা নাই এইটো এটা আইন হৈছিলে কিন্তু কোনো আইন নহয় এইটো এটা প্ৰস্তাৱ আৰু এই প্ৰস্তাৱবিলাক আমি ছিঙি পেলাই ডাষ্টবিনত অলৰেডি পেলাই দিছে আমাৰ হিন্দু হিমন্ত ডাঙৰীয়া কৈছে যে এইখিনি মানে কেতিয়াও সম্ভৱ নহয় যে মিয়া মিউজিয়াম অসমত হ'ব বুলি মিয়া মিউজিয়াম কেতিয়াও হ'ব নোৱাৰে আৰু মইতো ভাবোঁ যে যদি বনাব লাগে তে এটা মিয়া মিউজিয়াম বনাব পাৰে শ্ৰীমন্ত শংকৰ কলাক্ষেত্ৰৰ গেইটৰ বাহিৰত য'ত এই কা আন্দোলনৰ সময়ত যিবিলাক মিয়া গৈ শ্ৰীমন্ত শংকৰ কলাক্ষেত্ৰত উৎপাত কৰিছিল তাণ্ডৱ কৰিছিল চিত্ৰ বনাই মূৰ্তি বনাই তাত ৰাখিব লাগে আৰু গোটেই অসমৰ মানুহ যেতিয়া শ্ৰীমন্ত শংকৰ কলাক্ষেত্ৰ যেতিয়া চাই পেলাই উভতি যাব গেইটৰ বাহিৰত আহি তেওঁৰ মূৰত ঠুকি পেলাই যাব পাৰিব তাৰ বাবে তেওঁলোকে বনাব পাৰে।